বৰমুৰা মিৰি পথাৰ অঞ্চলত এক দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উত্থাপিত হৈছে। মোৰ পাছফালে আপোনালোকে দেখা পাইছে এয়া 100 বছৰ গৰকা এক গীৰ্জা, আৰু এই গীৰ্জাঘৰটোত নিৰ্মাণৰ বাবে বিধায়ক উন্নয়ন পুঁজিৰ পৰা 2019-20 বৰ্ষত 2 লাখ টকা আৰু 2020-21 বৰ্ষত 1 লাখ টকা আবণ্টিত হৈছিল, আৰু ইতিমধ্যে 2টা কিস্তিৰ ধন মোকলাই লোৱা হৈছে। কিন্তু তাৰ পাছতো কেনেকুৱা ধৰণৰ দুৰ্নীতি হৈছে মই বেপ্টিষ্ট মণ্ডলীৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম, কেনেকুৱা ধৰণৰ এক দুৰ্নীতি সংঘটিত হৈছে। তেওঁলোকে 2019-20 বৰ্ষৰ যি MLA ফাণ্ড আছিলে, সেই MLA ফাণ্ডৰ 2 লাখ টকা তেওঁলোকে 3 পাত পাৰ্লিং কেচি এইবিলাক লগালে, আৰু পৰৱৰ্তী সময়ত যেতিয়া ৰাইজে আকৌ শ্ৰমদান কৰি আছিলে প্ৰায় এবছৰমানৰ পিছত, তেতিয়া তেওঁলোকে ৰাইজে শ্ৰমদান কৰি থকাৰ সুযোগ লৈ কাঠৰ এখন ফলক লগালে। তাত কণ্ট্ৰেক্টৰ প্ৰসেনজিৎ মজুমদাৰ আহিছে, কাঠৰ ফলক লগোৱাৰ পিছত তেওঁলোকে ৰাইজৰ আপত্তি স্বত্বেও ফটো মাৰি মেলি লৈ গ'ল, আৰু RTI মই কৰিলোঁ পিছত চাৰ্চৰ ফালৰ পৰা। RTI তথ্যত পোহৰলৈ আহিলে যে তেওঁলোকে অলৰেডি টকা তেওঁবিলাকৰ ৰিলিজ হৈ গৈছে, টকা তেওঁলোকে লৈ লৈছে। আৰু তেওঁলোকক যেতিয়া তথ্য পাতি বিচাৰিলোঁ মই RTI পিটিশ্যনৰ যোগেদি, তেওঁলোকে তথ্য মোক সম্পূৰ্ণ নিদিয়াত মই আপীল কৰিব লগা হ'ল। মই আপীল কৰিলোঁ, আপীল কৰাৰ পিছত 1 তাৰিখে হিয়েৰিং হ'ল। হিয়েৰিং হোৱাৰ পাছত তেওঁবিলাকে মোক এষ্টিমেটটো দিছে, যিটো এষ্টিমেটত 1 লাখ টকাৰ তেওঁলোকে কাম নকৰাকৈ একেই মেটেৰিয়েল কিনিছে, তাত এই আৰু কাম নকৰা কিছুমান তেওঁলোকে দেখুৱাই মেলি পেলাই সেইটো এষ্টিমেটত তেওঁলোকে 22 চনৰ ডেটত এটা মোক এষ্টিমেট দিছে। গতিকে সেইটো কাম সম্পূৰ্ণৰূপে তেওঁলোকে কৰা নাই, কাম নকৰাকৈ তেওঁলোকে 1 লাখ টকা ৰিলিজ কৰি লৈছে, উইড্ৰ কৰি লৈছে, মানে দ্বিতীয় কিস্তিৰ 1 লাখ টকা, দ্বিতীয় কিস্তিৰ 1 লাখ 20-21। আৰু ফিল্ডত একচুৱেলি তিলেশ্বৰ গগৈ নামৰ ব্লকৰ এজন অভিযন্তা আছে, আৰু তেওঁৱে গোটেই কাম বনবিলাক চায়, আৰু তেওঁৰ ভেৰিফিকেশ্যনৰ মতে ফাণ্ডবিলাক ৰিলিজ হয়। আমাৰ কথাটো হৈছে যে উন্নয়ন পুঁজিৰ যিখিনি টকা ৰাইজৰ উন্নয়নৰ কাৰণে, বিধায়ক উন্নয়ন পুঁজি হওক, অন্যান্য উন্নয়ন পুঁজি হওক, সেইখিনি উন্নয়নৰ কামত লাগিব লাগে। আৰু ৰাইজে আমাৰ বহুত কথাবিলাক নাজানে, তেওঁবিলাকে RTI এক্টখনৰ কথাও নাজানে, সেইকাৰণে ইয়াৰ সুযোগ লৈ পেলাই তেওঁবিলাকে এনেকৈ বাৰে বাৰে কৰি আহিছে। আৰু ইয়াত আমোলা বিষয়া ঠিকাদাৰ তেওঁলোক জড়িত হৈছে, জড়িত হৈ পেলাই তেওঁলোকে এই কাম নকৰাকৈ বহুত টকাবিলাক এনেকুৱা উঠাইছে। মোৰ 16 চনৰ পৰা আপোনাৰ 23 চনলৈকে মই গোটেই RTI কৰি পেলাই ওলোৱা আছে এইখিনি কামখিনি। ইয়াত যদি ফিল্ডত চোৱা যায় 50% কামে ভালদৰে হোৱা নাই, 50% কাম তেওঁলোকে কৰা নাই, নকৰাকৈ টকাবিলাক ৰিলিজ হৈ গৈছে। আৰু সৰ্বমুঠ আপোনালোকৰ কিমান, 2টা কিস্তি 3 লাখ টকা, 2টা কিস্তি 3 লাখ টকা আছিলে। আৰু হয়, আৰু এনেধৰণেৰে এছাম ঠিকাদাৰ আৰু অভিযন্তাই মিলি ভকত হৈ এনেদৰে কিন্তু ৰাইজৰ বাবে অহা, ৰাইজৰ মংগলৰ বাবে অহা বিধায়ক উন্নয়ন পুঁজিৰ যিসমূহ টকা আছে, তেনেধৰণৰ টকাসমূহ আত্মসাত কৰি থকা পৰিলক্ষিত হৈছে। আৰু ব্যতিক্ৰম নহ'ল এই বৰমুৰা অঞ্চলতো। বৰমুৰা অঞ্চলৰ যি 100 বছৰ গৰকা গীৰ্জাঘৰ আছে, সেই গীৰ্জাত ধৰ্মীয় প্ৰতিষ্ঠান বা অনুষ্ঠানৰ পৰাও তেওঁলোকে টকা আত্মসাত কৰিছে, আৰু দ্বিতীয় কিস্তিৰ সম্পূৰ্ণ 1 লাখ টকাৰ আত্মসাত কৰাৰ অভিযোগ উত্থাপিত হৈছে চৈখোৱা উন্নয়ন খণ্ডৰ এগৰাকী অভিযন্তা আৰু ঢলাৰে এগৰাকী স্থানীয় ঠিকাদাৰৰ বিৰুদ্ধে। আৰু এনেধৰণৰ ঠিকাদাৰ অভিযন্তাসকলক নাকি লগোৱাৰ ক্ষেত্ৰত শদিয়া বিধানসভা সমষ্টিৰ বিধায়কগৰাকীয়ে কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব পৰৱৰ্তী সময়ত, সেয়াহে কিন্তু লক্ষণীয় বিষয় হৈ পৰিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।